নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই ভাত কেৰেলা। ভাত কেৰেলাৰ মই 5টা লৈ লৈছোঁ। এই ভাত কেৰেলা দি মই আপোনালোকক পুৰ বনাই দেখুৱাম। কেনেকৈ বনাম সকলোখিনি দেখুৱাম। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণকৈ চাব। আৰু ৰেচিপিটো মই কেনেকৈ বনাওঁ আহক মই এতিয়া দেখুৱাওঁ। এইখিনি মই এতিয়া ফালি ল'ম। এতিয়া মই এই ভাত কেৰেলাকেইটা এনেকৈ ফালি ল'লোঁ, 2 টুকুৰ কৰি ল'লোঁ মাজেদি ফালি। এতিয়া মই গৰম পানী কৰি থৈছোঁ, তাক মই এইখিনি সিজাই ল'ম। এতিয়া মোৰ পানী ইফালে আগতে বহাই থৈ দিছিলোঁ, গৰম হৈ গৈছে। মই ইয়াত এতিয়া গোটেইখিনি দি সিজাই ল'ম। আৰু মই ইয়াত অকণমান নিমখ দি দিম, আৰু তেতিয়াহ'লে সোনকালে মানে এই বস্তুখিনি সিজি যাব। এতিয়া মই ভাতকেৰেলাকেইটা সিজাই লৈছিলোঁ। ভাতকেৰেলাকেইটা সিজাই লোৱাৰ পিছত মই এইখিনি এতিয়া নমাই ল'লোঁ। নমোৱাটো আপোনালোকক দেখুওৱা নাই, কিন্তু মই নমাই ল'লোঁ এইখিনি। মোৰ এইখিনি ঠাণ্ডা হৈ গৈছে। আৰু ভাতকেৰেলাখিনি এনেকুৱা হিচাপত মানে আপোনালোকে সিজাই ল'ব। আৰু মই এতিয়া ইয়াৰ ভিতৰৰ বস্তুখিনি গোটেইখিনি মই উলিয়াই ল'ম। এনেকৈ এখন চামুচ দি মই বস্তুখিনি গোটেইখিনি উলিয়াই ল'ম। এনেকৈ লাহে লাহে বস্তুখিনি গোটেইখিনি উলিয়াই ল'ব লাগিব। এতিয়া মই এনেকৈ গোটেই সম্পূৰ্ণকৈ ভাতকেৰেলাৰ মাজৰখিনি মই উলিয়াই ল'লোঁ। এনেকৈ দেখাত ধুনীয়াও লাগিছে, এনেকৈ উলিয়াই ল'লোঁ মই। এইখিনি মোৰ গোটেইখিনি এনেকৈ উলিয়াই ল'লোঁ। আৰু মই এইখিনি মিক্সিত পিচি ল'ম। ইয়াৰ লগত মই এইফালে পিঁয়াজ লৈছোঁ, মই 2টা সৰু সৰুকৈ কাটি লৈছোঁ। অকণমান নহৰু লৈ লৈছোঁ, আৰু এইফালে জলকীয়া লৈ লৈছোঁ মই 6-7টামান। আৰু এইখিনি গোটেইখিনি মই এতিয়া ইয়াৰ লগত পিচি ল'ম। আৰু পিচি মই এইখিনি গোটেইখিনি শুকান মাছ দি ভাজি ল'ম। এইফালে মই এইখিনি শুকান মাছ ধুই থৈ দিছোঁ, এইখিনিৰ লগত মই এইখিনি গোটেইখিনি ভাজি ল'ম। মই এনেকৈ মছলাখিনি পিচি ল'লোঁ। এতিয়া এইখিনি মই চাটনি বনাই দেখুৱাওঁ। এইফালে মোৰ কেৰাহী গৰম হৈ গৈছে। মই ইয়াত অকণমান তেল দিম। 2 চামুচমান মই তেল দিছোঁ। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত পিঁয়াজখিনি দি দিম। পিঁয়াজৰ লগতে মই এই শুকান মাছখিনিও দি দিম। ভালকৈ তেহে এই শুকান মাছখিনিও ভজা খাব। দি মই এইখিনি ধুনীয়াকৈ লৰাই থাকিম। পিঁয়াজৰ পৰা এটা ধুনীয়া কালাৰ হ'ব, তেতিয়ালৈকে মই এইখিনি এনেকৈ লৰাই থাকিম। মই এই পিচি ৰখা মছলাখিনি এতিয়া মই ইয়াত দি দিম। মই ইয়াত অকণমান নিমখ দিছোঁ, বেছি নিমখ দিয়া নাই, কাৰণ শুকান মাছত নিমখ থাকেই, সেইকাৰণে মই বেছি নিমখ ইয়াত দিয়া নাই, অকণমান দিছোঁ। আৰু 1 চামুচ মই হালধিৰ গুড়ি দিছোঁ। আৰু মই জলকীয়া গুড়ি দিছোঁ 1 চামুচ। জ্বলাটো আপোনালোকৰ নিজৰ যিমানখিনি দৰকাৰ সিমানখিনিয়ে দিব। মই 1 চামুচ দিছোঁ। যিমান আপোনালোকে জলকীয়া খাব পাৰে সিমানখিনি আপোনালোকে ব্যৱহাৰ কৰিব, কাৰণ মই ইয়াত কেঁচা জলকীয়া পিচি দিছোঁ। এইফালে মোৰ এইখিনি মছলাখিনি মই ভালকৈ ভাজি ল'ম। এইখিনি মোৰ হৈ থাকক। এইফালে মই আৰু পুৰকেইটা বনাবৰ কাৰণে এটা বেটাৰ বনাই লওঁ। ইয়াত মই বেচন দিম 3 চামুচ, ডাঙৰ চামুচ দি 3 চামুচ, 4 চামুচ দিম, হৈ যাব 4 চামুচ। আৰু কৰ্ণফ্লাৱাৰ দিম 3 চামুচ। সোৱাদ অনুযায়ী অকণমান নিমখ দিছোঁ। অকণমান জলকীয়া গুড়ি দিছোঁ, দেখিবলৈ ভাল হ'ব। আৰু অকণমান হালধি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে লৰাই সানি ল'ম। সানি মই ইয়াত অকণকৈ পানী দি মই এইটো এটা বেটাৰ বনাই ল'ম। এইখিনি দি মই পুৰটো বনাব লাগিব, এইটো কাৰণে এইখিনি মই বেটাৰখিনি বনাই ল'ম। অকণ পানী দিম, আৰু অকণকৈ পানী দি মই এইখিনি লৰাই এইখিনি কৰি ল'ম মই।
এতিয়া মোৰ এই মছলাখিনি এনেকৈ হৈ গ'ল। মই এইখিনি এতিয়া নমাই দিম। নমাই মই এইখিনি অকণমান সময় ঠাণ্ডা কৰি ল'ম। আৰু এফালে মই এইখিনি বেটাৰখিনি বনাইছিলোঁ যে এইখিনি মোৰ এনেকুৱা হৈছে, এনেকৈ কৰি ৰাখিব লাগিব, তেতিয়াহ'লে বস্তুখিনি বনাবলৈ ভাল হ'ব। এতিয়া মই ভাত কেৰেলাৰ এটা এনেকৈ লৈ লৈছোঁ। ইয়াত মই মছলাখিনি যে কৰি লৈছিলোঁ, মছলাখিনি মই ইয়াত এতিয়া সুমুৱাই দিম। অকণ অকণকৈ মই গোটেই মছলাখিনি গোটেইকেইটা ভাত কেৰেলাত সুমুৱাই ল'ম। এনেকৈ মই গোটেইখিনি সুমুৱাই ল'ম। সুমুৱাই মই এনেকৈ কৰি গোটেই পুৰখিনি মই ভৰাই ল'লোঁ। এতিয়া মই আপোনালোকক গোটেইকেইটা ভাজি মই দেখুৱাই আছোঁ। এফালে মোৰ কেৰাহী পেন বহাই দিছোঁ। পেনত তেল গৰম হৈ গৈছে। মই এতিয়া এটা এটাকৈ পুৰ ভাজি দেখুৱাম। এনেকৈ ইয়াত দি ল'লোঁ। লৈ পেলাই মই ইয়াত এইখিনি এনেকৈ দি এইকেইটা মই এতিয়া এটা এটাকৈ পুৰ গোটেইকেইটা ভাজি ল'ম। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া এইখিনি ইয়াত দি লৈছোঁ। গোটেইকেইটা মই এনেকৈ দি ভাজি ল'ম। আপোনালোকে মোৰ এই ৰেচিপিটো চাই যদি ভাল পায়, মোক এটা কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো ঘৰৰ সকলোৰে লগত শ্বেয়াৰ কৰি দিব। ফেমিলি সকলোৰে লগত শ্বেয়াৰ কৰিব। লাইক ছাবস্ক্ৰাইব কৰিব। এতিয়া যিসকল ব্যক্তিয়ে মোৰ এই চেনেলটো চাই ছাবস্ক্ৰাইব কৰিছে তেখেতসকলৰ কাৰণে মোৰ অশেষ ধন্যবাদ। এনেকৈ কৰি গোটেই পুৰকেইটা মই তেলত ভাজি ল'ম। এতিয়া মই এইকেইটা তল ওপৰ কৰি ধুনীয়াকৈ লৰাই মই এইখিনি ভাজি ল'ম। ওপৰ তল কৰি দুইটা ছাইড মই ভাজি ল'ম। এইকেইটা মই এনেকৈ উল্টাই পুল্টাই ভাজি ল'লোঁ। আৰু মোৰ এইকেইটা ধুনীয়া কালাৰ হৈ আহিছে। মই এইকেইটা এতিয়া নমাই দিম। মোৰ এইকেইটা হৈ গৈছে। মই এতিয়া নমাই ল'লোঁ। দেখাটো ধুনীয়া হৈছে। আৰু বাকী যিকেইটা আছে মই এইখিনিও এতিয়া এনেকৈ তেলত ভাজি ল'ম। এতিয়া মই এনেকৈ গোটেই ভাতকেৰেলাৰ পুৰকেইটা বনাই আপোনালোকক দেখুৱালোঁ। এনেকৈ আপোনালোকে ঘৰত বনাই খাব। আৰু খাই কেনেকুৱা পালে মোক এটা কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে থকা বেল আইকনটো দবাই দিব, যাতে মোৰ পৰা নতুন নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকে। ধন্যবাদ।